বিদেশত থাকিও বিপদৰ সময়ত সহায়ৰ হাত এজন অসমীয়াৰ। লাওছৰ ব্যৱসায়ী হাবিব মোহাম্মদ চৌধুৰী আৰু ভাতৃ ছাদিক মোহাম্মদ চৌধুৰীয়ে হোজাই বৰ্ণাটৰ কাষত থিয় দিলে বিপদৰ সময়ত। জে এফ ফাউণ্ডেশ্যনৰ জৰিয়তে লাওছৰ পৰাই প্ৰায় 500 পৰিয়ালক বিতৰণ কৰে খাদ্য সামগ্ৰী। হোজাই, ৰায়কাটা, কুমাৰকাটা, কেন্দুগুৰি, দক্ষিণ কেন্দুগুৰি, হায়ং, ৱাগ্ৰিডিং আৰু জুগিজান অঞ্চলত বিতৰণ কৰে খাদ্য সামগ্ৰী। উল্লেখযোগ্য যে ব্যৱসায়ীজনে লকডাউনৰ সময়তো বিভিন্ন ঠাইত 35,000তকৈ অধিক পৰিয়ালক অত্যাৱশ্যকীয় সামগ্ৰী বিতৰণ কৰে। অধিক জনাব এই সন্দৰ্ভত আমাৰ সাংবাদিক লিটুমণি নাথে। ক'ভিড-19 হোজাই জিলাখনক জুৰুলা কৰাৰ পিছতে বানপানীয়ে আচলতে সমগ্ৰ জিলাখনতে প্ৰায় 50% পানী মাটি আচলতে পানীয়ে উটুৱাই লৈ গৈছিল আৰু বহু হাজাৰ হাজাৰ লোক গৃহহীন হৈছিল আৰু সেইসকলক আচলতে সাহায্য দিবৰ বাবে চৰকাৰীভাৱে যি ব্যৱস্থা গ্ৰহণ কৰা হৈছে তাৰ বিপৰীতে দেখা গৈছে যে বেচৰকাৰী অনুষ্ঠান জে এফ ফাউণ্ডেশ্যন মই কেমেৰাপাৰ্চনকৰণক দেখাবলৈ অনুৰোধ কৰিছোঁ। এই ফাউণ্ডেশ্যনে আচলতে বিগত কৰোনা ভাইৰাছৰ যি আতংকৰ সময়ৰ পৰা আচলতে মানুহবোৰ যি লকডাউনত ঘৰৰ পৰা ওলাব নোৱাৰা অৱস্থাৰ পৰা মানুহৰ মাজত আচলতে যি খাদ্য বিতৰণকে ধৰি সাহায্য বিতৰণ কৰি আহিছিল আৰু বৰ্তমানে যি বানপীড়িত অঞ্চল আছে বানপীড়িত অঞ্চলত জে ফাউণ্ডেশ্যনে সাহায্য প্ৰদান কৰি গৈ আছে আৰু দেখা গৈছে যে আজি বিগত কেইটাদিন ধৰি ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে তেওঁলোকে যি ধৰণে সাহাৰ্য প্ৰদান কৰিছে সেই সাহাৰ্যৰ আচলতে বিভিন্ন অঞ্চলত অকল হোজাই বুলিয়েই নহয় মধ্য অসমৰ প্ৰায় কেইবাখনো জিলাতে তেওঁলোকে সাহাৰ্য প্ৰদান কৰিছে। আজি যিহেতু ৰায়কাটাৰ পৰা ধৰি কেইবাখনো গাঁও অঞ্চলত এই সাহাৰ্য বিতৰণ তেওঁলোকে প্ৰদান কৰি আছে। এই সন্দৰ্ভত মই এগৰাকী ইয়াত সমাজসেৱক আছে, মই তেখেতৰ ওচৰলৈ যাম, কি ক'ব আচলতে এনেধৰণৰ জে এফ ফাউণ্ডেশ্যনৰ ব্যৱস্থাপনা কি কেনেকুৱা আখ্যা দিব? আচলতে জে এফ ফাউণ্ডেশ্যনে আজি কিছু মাহৰ পৰা এই দুৰ্গত মানুহক যি সহায় অভিযান আগবঢ়াইছে মানৱীয়তাৰ দিশত সি সঁচাকৈ উল্লেখনীয়। জে এফ ফাউণ্ডেশ্যনৰ এই মানৱীয়তাৰ কথা এই অঞ্চলবাসী ৰাইজে সদায় মনত ৰাখিব। আজি তেওঁলোকে ক'ভিড-19 সেৱা আগবঢ়াই আহিছিল কিন্তু হঠাতে হোজাই জিলাত যিটো কপিলী বানপানীয়ে যি মানুহক সৰ্বশান্ত কৰি পেলালে ৰাতিটোৰ ভিতৰতে, এই অৱস্থা দেখা পাই জে এফ ফাউণ্ডেশ্যনে এতিয়া বানাক্ৰান্ত লোকক সাহায্য অভিযানত নামিছে আৰু আমি আজি আহিছোঁ এই ৰায়কাটা অঞ্চললৈ। আৰু ৰায়কাটাৰ লগতে আমি জে এফ ফাউণ্ডেশ্যনৰ তৰফৰ পৰা নভঙা, কুমৰাকটা, ৰাজবাৰী এই ইত্যাদি বিভিন্ন অঞ্চলত, আমলি পুখুৰী, য'ত য'ত আমাৰ ৰাইজে খবৰ দিছে যে তাত মানুহৰ অতি দুৰ্দশা অৱস্থা হৈছে, খাবলৈ নাই ব্যৱস্থা, তালৈকে আমি ঢপলিয়াই গৈছোঁ। নিশ্চয়কৈ মানুহৰ দুৰ্দশা খবৰ ল'বলৈ এই মুহূৰ্তত জে এফ ফাউণ্ডেশ্যন আচলতে হোজাই এজন ব্যৱসায়ী হাবিব মোহাম্মদ চৌধুৰী আৰু তেওঁ কনিষ্ঠ ভাতৃ, তেওঁলোক দুইজনে আচলতে বিদেশত থাকে, লাওজত থাকিও তেওঁলোক দুইজনে আচলতে যি হোজাই মানুহৰ বা অসমৰ মানুহৰ যি দুৰ্দশা সেই দুৰ্দশাৰ প্ৰতি তেওঁলোকে সাহাৰ্য দিয়াৰ বাবে কিছু ব্যৱস্থা।